Okay.
খুবই ভাল লাগিল। মই সৰু কালত যেতিয়া আমি স্কুল পঢ়ি আছিলোঁ সেইটো সময়ত আমাৰ মানে গাঁৱৰ আশে পাশেও কেইটামান মানে গাঁৱত বামুণ পিঠা এইটো উৎসৱ আমি দেখিছিলোঁ। কিন্তু তেতিয়া ঘৰে ঘৰে গাঁৱে গাঁৱে ৰাতি সব মানে গান গাই গাই চিঞৰি চিঞৰি তেনেকুৱা ধৰণৰ এইটো উৎসৱ কৰিছিলে। আজি সৰ্ণীয়া কছাৰী সাহিত্য সভাৰ উদ্যোগত ইয়াতে মঞ্চত আনি পালে আমাৰ অসমৰ যি এটা পৰম্পৰা সংস্কৃতি, এই সংস্কৃতিক যে মানে প্ৰদৰ্শন কৰিলে আৰু হেৰুৱাই যাব খোজা ইয়াৰ যিটো আমাৰ লোকগীত, সেই লোকগীতটো যে পুনৰ মানে ইয়াতে ইমান ধুনীয়াকৈ প্ৰদৰ্শন কৰিলে সঁচাকৈ সেইটো আমাৰ কাৰণে বহুত ডাঙৰ কথা আৰু ডাঙৰ অসমৰ ডাঙৰ এটা সম্পদ আজি স্বৰ্ণীয়া কছাৰীয়ে মানে উদ্ধাৰ কৰিলে আৰু এইটো প্ৰিজাৰ্ভ কৰিলে। আৰু এতিয়া পুনৰ প্ৰমোচন হ'ব, সবে আকৌ আজিতো স্মৃতিত আহিছে সবৰে সেইটোলৈ যিবিলাকে ইয়াত আহিছে, গতিকে সেইটো এটা আমাৰ মানে ইতিহাসে ঠুকি নোপোৱা সময়ৰে পৰা চলি আহি থকা এটা পৰম্পৰা সংস্কৃতি। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।